নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি প্ৰথম অধ্যায় অৰ্থাৎ সংখ্যা প্ৰণালী পাঠৰ পৰা অপৰিমেয় সংখ্যাৰ বিষয়ে আলোচনা কৰিম। এই পাঠৰ ইতিমধ্যে দুটা ভিডিঅ' দিয়া হৈছে। আজিৰ ভিডিঅ'টো এই পাঠৰ তৃতীয়টো ভিডিঅ'। আগৰ ভিডিঅ' দুটাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে ইচ্ছা কৰিলে চাব পাৰিবা। এতিয়া আমি অপৰিমেয় সংখ্যাৰ বিষয়ে আলোচনাটো আৰম্ভ কৰোঁ। অপৰিমেয় সংখ্যা যিবোৰ সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব নোৱাৰি, য'ত p আৰু q অখণ্ড সংখ্যা আৰু q ইজ নট ইকুৱেল টু 0, সেইবোৰ সংখ্যাক কোৱা হয় অপৰিমেয় সংখ্যা। যিবোৰ সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব নোৱাৰি, য'ত p আৰু q অখণ্ড সংখ্যা আৰু q ইজ নট ইকুৱেল টু 0, সেইবোৰ সংখ্যাক অপৰিমেয় সংখ্যা বোলে। তোমালোকে আগতে পৰিমেয় সংখ্যাৰ বিষয়ে শিকিছা। পৰিমেয় সংখ্যা কাক বোলে? যিবোৰ সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব পাৰি, য'ত p আৰু q অখণ্ড সংখ্যা আৰু q ইজ নট ইকুৱেল টু 0, সেইবোৰ সংখ্যাক কোৱা হয় পৰিমেয় সংখ্যা। আকৌ অপৰিমেয় সংখ্যাবোৰ হ'ল যিবোৰ সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব নোৱাৰি। পৰিমেয় সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব পাৰি আৰু অপৰিমেয় সংখ্যা p/q ৰ হিত প্ৰকাশ কৰিব নোৱাৰি। গতিকে তোমালোকে পৰিমেয় সংখ্যাৰ সংজ্ঞাটো মনত ৰাখিলেই অপৰিমেয় সংখ্যাৰ সংজ্ঞাটো মনত ৰাখিব পাৰিবা। এতিয়া কিছুমান অপৰিমেয় সংখ্যাৰ উদাহৰণ চোৱা। √2, √3, √5, √7, √8, √10, √11, যিবিলাক সংখ্যা পূৰ্ণবৰ্গ সংখ্যা নহয়, সেইবিলাক সংখ্যাৰ বৰ্গমূলটোৱে হ'ব অপৰিমেয় সংখ্যা। তোমালোকে এটা কথা চোৱা, √4 ইজ ইকুৱেল টু 2, √9 ইজ ইকুৱেল টু 3, √16 ইজ ইকুৱেল টু 4, √25 ইজ ইকুৱেল টু 5। 4 হ'ল এটা পূৰ্ণবৰ্গ সংখ্যা, গতিকে ইয়াৰ বৰ্গমূলটো হ'ব 2। 9 হ'ল এটা পূৰ্ণবৰ্গ সংখ্যা, ইয়াৰ বৰ্গমূল 3। 16 হ'ল এটা পূৰ্ণবৰ্গ সংখ্যা, ইয়াৰ বৰ্গমূল 4। 25 এটা পূৰ্ণবৰ্গ সংখ্যা আৰু ইয়াৰো বৰ্গমূল হ'ল 5। 2 এটা পৰিমেয় সংখ্যা, তোক 2/1 এনেদৰে লিখিব পাৰি, p/q ৰ হিত লিখিব পাৰি, গতিকে ই হ'ল পৰিমেয় সংখ্যা। একেদৰে 3, 4, 5 এইবিলাক হ'ল পৰিমেয় সংখ্যা। কিন্তু যিবিলাক সংখ্যা পূৰ্ণবৰ্গ সংখ্যা নহয়, সেই সংখ্যাবোৰৰ বৰ্গমূলটো আমি পৰিমেয় সংখ্যা নাপাওঁ। যেনে √2, √3, √5, √7, √8 এনেদৰে পূৰ্ণবৰ্গ নোহোৱা সংখ্যাবিলাকৰ বৰ্গমূলটোৱে হ'ব অপৰিমেয় সংখ্যা। গতিকে তোমালোকে নিশ্চয় এটা কথা বুজি পালা যে যিবিলাক সংখ্যা পূৰ্ণবৰ্গ সংখ্যা নহয়, সেই সংখ্যাবোৰৰ বৰ্গমূলটোৱে হ'ব অপৰিমেয় সংখ্যা। আৰু কিছুমান মই উদাহৰণ দিছোঁ। √2, √3, √4, √7 এইবিলাক হ'ল অপৰিমেয় সংখ্যা, কিয়নো 2ৰ ঘনমূল আমি পৰিমেয় সংখ্যা নাপাওঁ, 3ৰ ঘনমূল আমি পৰিমেয় সংখ্যা নাপাওঁ, 4ৰ ঘনমূল বা 7ৰ ঘনমূল আমি পৰিমেয় সংখ্যা নাপাওঁ। কিন্তু তোমালোকে কেইটামান সংখ্যাৰ ক্ষেত্ৰত চোৱা। √8 ইজ ইকুৱেল টু 2³, গতিকে √8 ইজ ইকুৱেল টু হ'ব 2। 2 এটা পৰিমেয় সংখ্যা, গতিকে 8ৰ ক্ষেত্ৰত 8ৰ ঘনমূলটো হ'ব এটা পৰিমেয় সংখ্যা, কাৰণ 2ক আমি 2/1 বুলি লিখিব পাৰোঁ। ইয়াত p/q ৰ হিত আমি লিখিব পাৰিছোঁ, য'ত p আৰু q অখণ্ড সংখ্যা।
ইয়াত 2টো এটা অখণ্ড সংখ্যা আৰু 1টো এটা অখণ্ড সংখ্যা একেদৰে কিউব ৰুট অফ 27 ইজ ইকুৱেল টু কিমান হ'ব চোৱা 27 ইজ ইকুৱেল টু 3 কিউব গতিকে কিউব ৰুট অফ 27 ইজ ইকুৱেল টু হ'ব 3 এটা পৰিমেয় সংখ্যা গতিকে তোমালোকে যিবিলাক সংখ্যা পূৰ্ণ ঘন নহয় সেই সংখ্যাবোৰৰ ঘনমূলটো হ'ব অপৰিমেয় সংখ্যা এতিয়া তোমালোকে এটা কথা গম পালা যে যিবিলাক সংখ্যা পূৰ্ণবৰ্গ নহয় সেই সংখ্যাবোৰৰ বৰ্গমূলটো হ'ব অপৰিমেয় সংখ্যা আৰু যিবিলাক সংখ্যা পূৰ্ণ ঘন নহয় সেই সংখ্যাবিলাকৰ ঘনমূলটো হ'ব অপৰিমেয় সংখ্যা আমি এনে ধৰণৰ সংখ্যা অসীম সংখ্যক পাম পূৰ্ণবৰ্গ নোহোৱা সংখ্যা অসীম সংখ্যক আছে আৰু পূৰ্ণ ঘন নোহোৱা সংখ্যাও অসীম সংখ্যক আছে গতিকে পূৰ্ণবৰ্গ নোহোৱা সংখ্যাৰ বৰ্গমূলটো যেহেতু অপৰিমেয় সংখ্যা আকৌ পূৰ্ণ ঘন নোহোৱা সংখ্যাৰ ঘনমূলটো যেহেতু অপৰিমেয় সংখ্যা গতিকে আমি কি গম পালো যে অপৰিমেয়ৰ সংখ্যা অসীম অপৰিমেয় সংখ্যা অসীম সংখ্যক আছে তোমালোকে এটা কথা জানা পৰিমেয় সংখ্যা সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি অপৰিমেয় সংখ্যাও সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি প্ৰতিটো অপৰিমেয় সংখ্যা সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি এইটো প্ৰমাণ কৰিবলৈ আমি এটা উদাহৰণ কৰোঁ সংখ্যা ৰেখাত ৰুট-ওভাৰ-2ৰ অৱস্থান নিৰূপণ কৰা এতিয়া সংখ্যা ৰেখাত ৰুট-ওভাৰ-2ৰ অৱস্থান কেনেদৰে নিৰ্ণয় কৰিব পাৰি চোৱা প্ৰথমে এডাল সৰলৰেখা অংকন কৰিলোঁ ইয়াৰ এটা বিন্দুত দাগ কাটিলোঁ এই বিন্দুটোক 0ৰে সূচিত কৰিলোঁ এটা নিৰ্দিষ্ট দূৰত্বত আন এটা দাগ কাটিলোঁ এইটোক 1ৰে সূচিত কৰিলোঁ ইয়াৰ সমান দূৰত্বলৈ আন এটা দাগ কাটিলোঁ এইটো হ'ব 2 এইটো হ'ব -1 এইটো হ'ব -2 এইডাল হ'ল সংখ্যা ৰেখা এই সংখ্যা ৰেখাডালৰ 0 বুজোৱা বিন্দুটোক ওৰে সূচিত কৰিলোঁ আকৌ 1 বুজোৱা বিন্দুটোক এমৰে সূচিত কৰিলোঁ এম বিন্দুটোত এডাল লম্ব অংকন কৰোঁ ধৰা হ'ল লম্বডাল পিএমৰ দৈৰ্ঘ্যটো এনেদৰে লোৱা হৈছে যাতে OM আৰু PM সমান সমান হয় OM ইজ ইকুৱেল টু PM ইজ ইকুৱেল টু 1 একক ইয়াত OMৰ দৈৰ্ঘ্য হ'ল 1 একক আৰু PMৰ দৈৰ্ঘ্য হ'ল 1 একক এতিয়া OP সংযোগ কৰি দিওঁ এতিয়া OMP এটা সমকোণী ত্ৰিভুজ হ'ব যেহেতু OMP কোণটো সমকোণ তোমালোকে পাইথাগোৰাছৰ উপপাদ্যটো জানা পাইথাগোৰাছৰ উপপাদ্য মতে এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ বৰ্গ আন বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান গতিকে এই সমকোণী ত্ৰিভুজটোৰ ক্ষেত্ৰত OP হ'ল অতিভুজ গতিকে OP স্কয়াৰ ইজ ইকুৱেল টু OM স্কয়াৰ প্লাস PM স্কয়াৰ OM স্কয়াৰ প্লাস PM স্কয়াৰ OMৰ দৈৰ্ঘ্য হ'ল 1 একক আৰু PMৰ দৈৰ্ঘ্য হ'ল 1 একক 1 স্কয়াৰ প্লাস 1 স্কয়াৰ 1 প্লাস 1 ইজ ইকুৱেল টু 2 এতিয়া OPৰ দৈৰ্ঘ্য হ'ব √2 এতিয়া চোৱা OPৰ দৈৰ্ঘ্য যেহেতু √2
গতিকে O বিন্দু কেন্দ্ৰ হিচাপে লৈ OP ৰ সমান ব্যাসাৰ্ধ লৈ যদি আমি এটা চাপ আকো তেতিয়া হলে সেই চাপটোৱে এই সংখ্যা ৰেখাডালক এটা বিন্দুত ছেদ কৰিব ইয়াত চাপটো আকি দেখাও ধৰা হল চাপটোৱে সংখ্যা ৰেখাডালক Q বিন্দুত ছেদ কৰিছে যেহেতু OP ৰ দৈৰ্ঘ্য √2 গতিকে OQ ৰ দৈৰ্ঘ্য হ'ব √2 OP OQ √2 গতিকে Q বিন্দুৱে বুজাব √2 এতিয়া তোমালোকে এটা কথা নিশ্চিত হলা যে সংখ্যা ৰেখাত অপৰিমেয় সংখ্যাবিলাকো আমি উপস্থাপন কৰিব পাৰো আৰু এটা উদাহৰণ কৰো সংখ্যা ৰেখাত √3 ৰ অৱস্থান নিৰূপণ কৰা (0, 1, 2, -1, -2 এতিয়া 0 বুজোৱা বিন্দুটোক O ৰে নিৰ্দেশ কৰিলো 1 বুজোৱা বিন্দুটোক M ৰে নিৰ্দেশ কৰিলো এতিয়া OM সমান 1 একক M বিন্দুত এডাল লম্ব অঙ্কন কৰো লম্বডাল হল PM ডাল এনেদৰে অঙ্কন কৰা হৈছে যাতে PM ৰ দৈৰ্ঘ্য আৰু OM ৰ দৈৰ্ঘ্য সমান সমান হয় গতিকে OM যেহেতু 1 একক গতিকে PM ৰ দৈৰ্ঘ্য হ'ব 1 একক PM সমান OM = 1 একক এতিয়া OP সংযোগ কৰি দিও OP সংযোগ কৰিলে OP ৰ দৈৰ্ঘ্য হ'ব কিমান √2 OP দৈৰ্ঘ্য যে √2 হয় এই কথাটো আমি ইতিমধ্যে প্ৰমাণ কৰি থৈছো তথাপি আকৌ এবাৰ কৰিছো OP স্কয়াৰ = OM স্কয়াৰ + PM স্কয়াৰ = 1 স্কয়াৰ + 1 স্কয়াৰ OM ৰ দৈৰ্ঘ্য হল 1 PM ৰ দৈৰ্ঘ্য হল 1 1 + 1 = 2 therefore OP = √2 এতিয়া P বিন্দুত OP ৰ ওপৰত আন এডাল আমি লম্ব অঙ্কন কৰো এডাল আমি লম্ব অঙ্কন কৰিছো নাম দিছো PQ ৰ দৈৰ্ঘ্যটো আমি এনেদৰে লৈছো যাতে OM PM আৰু PQ ৰ দৈৰ্ঘ্য সমান সমান হয় PQ = PM = OM তেতিয়া হলে PQ ৰ দৈৰ্ঘ্য হ'ব 1 একক এতিয়া OQ সংযোগ কৰি দিও এতিয়া OQ ৰ দৈৰ্ঘ্যটো আকৌ নিৰ্ণয় কৰো OPQ এটা সমকোণী ত্ৰিভুজ এই সমকোণী ত্ৰিভুজটোৰ OQ হল অতিভুজ গতিকে আমি জানো অতিভুজৰ বৰ্গ বাকি বাহু দুটাৰ বৰ্গৰ সমষ্টিৰ সমান গতিকে এই সমকোণী ত্ৰিভুজটোৰ পৰা পাও OQ স্কয়াৰ = OP স্কয়াৰ + PQ স্কয়াৰ OP ৰ দৈৰ্ঘ্য হল √2 আৰু PQ ৰ দৈৰ্ঘ্য হল 1 √2 স্কয়াৰ = 2 + 1 = 3 এতেকে OQ = √3 এতিয়া আমি কি গম পালো OQ ৰ দৈৰ্ঘ্য হল √3 এতিয়া OQ ৰ সমান ব্যাসাৰ্ধ লৈ O বিন্দু কেন্দ্ৰ হিচাপে লৈ যদি আমি এটা চাপ আকো তেন্তে সেই চাপটোৱে সংখ্যা ৰেখাডালক এটা বিন্দুত কাটিব ধৰা হল চাপটো ইটো এতিয়া এই চাপটোৱে সংখ্যা ৰেখাডালক কটা বিন্দুটোক ধৰি লওঁ R এতিয়া চোৱা OQ ৰ দৈৰ্ঘ্য হল √3 OR OQ ৰ সমান গতিকে OR ৰ দৈৰ্ঘ্যও হ'ব √3 OQ = OR = √3 যেহেতু OR ৰ দৈৰ্ঘ্য √3 গতিকে R বিন্দুতে বুজাব √3 এতিয়া তোমালোকে এটা কথা গম পালা যে অপৰিমেয় সংখ্যাবোৰো সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি তোমালোকে আগতে পৰিমেয় সংখ্যা ৰেখাত উপস্থাপন কৰিছিলা আজি √2 আৰু √3 উদাহৰণ লৈ পেলাই মই তোমালোকক দেখালো যে অপৰিমেয় সংখ্যাবোৰো সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি তোমালোকে অন্যান্য সংখ্যা লৈও এই প্ৰমাণটো কৰিব পাৰিবা ছাত্ৰ ছাত্ৰীসকল আজি আমি অপৰিমেয় সংখ্যাৰ বিষয়ে আলোচনা কৰিলো অপৰিমেয় সংখ্যাৰ উদাহৰণ কিছু দিলো অপৰিমেয় সংখ্যাৰ যে অসীম সংখ্যক আছে এই বিষয়ে আলোচনা কৰিলো আৰু অপৰিমেয় সংখ্যা যে সংখ্যা ৰেখাত উপস্থাপন কৰিব পাৰি এই বিষয়ে আলোচনা কৰিলো পৰৱৰ্তী ভিডিঅ'ত আমি 1.2 অনুশীলনীটো কৰিম আজিলৈ ইমানেই ধন্যবাদ